নমস্কাৰ, মূৰৰ বিষত আপুনি যদি ভুগি আছে এইকেইটা একুপ্ৰেছাৰ বিন্দু এইকেইটা আপোনালোকে প্ৰেছ দিয়ক, আপোনালোকে যথেষ্ট ভাল ফল পাব। চ' প্ৰথমে আঙুলিৰ এই মূৰবিলাক ইয়াত এনেকৈ আপুনি খুব জোৰ জোৰকৈ এনেকৈ টিপা দিয়ক, প্ৰতিটো আঙুলিৰ মূৰতে এনেকৈ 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 আঙুলিৰ মূৰবোৰ টিপা দিব, টিপাটো দি এৰি দিব। এইবিলাক হ'ল আঙুলি মূৰবিলাক আমাৰ মগজুৰ ৰিফ্লেক্স পইণ্ট। তাৰপিছত এই কাণ আৰু চকুৰ মাজৰ এই গাত এটা দেখিছেনে, ইয়াত এনেকৈ এই বস্তুটো দি এনেকৈ হেঁচা দিয়ক, এৰি দিয়ক, এৰি দিব, হেঁচা দিব, এৰি দিব, এনেকৈ 10-15 বাৰ দিয়ক। তাৰপিছত এই দুই চেলাৰীৰ মাজৰ এই বিন্দুটো, এই বিন্দুটোত ইয়াতে এনেকৈ বুঢ়া আঙুলিটো এনেকৈও হেঁচা দিব পাৰে, নহ'লে হাত দুখন এনেকৈ লৈ হেঁচা দি এৰি দিব, এৰি দিব, এৰি দিয়ক। এতিয়া ইয়াত হাত দুখন দি আপোনালোকে এই চাৰিটা আঙুলি একদম মূৰৰ ইয়াৰ মাজতে এনেকৈ ৰাখিলে আৰু ওপৰৰ পিনৰ পৰা এনেকৈ হেঁচা দিয়ক, আঙুলিকেইটাই উশাহ তোলক, এৰি দিয়ক, এৰি দিয়ক। তাৰপিছত অলপ অলপ এনেকৈ আঙুলিবিলাক ওলটাই অলপ অলপ এনেকৈ মূৰত জোৰ জোৰকৈ ঘঁহিব, যিমান জোৰ জোৰকৈ ঘঁহিব সিমানে আপুনি ভাল অনুভৱ কৰিব। তাৰপিছত চেলাৰী এনেকৈ এনেকৈ অলপ টানি দিব, আৰু এইটো চাইনাছ পইণ্ট, আমাৰ চকু দুটাৰ মাজত এই পইণ্টটোত তৰ্জনী আঙুলি বা মধ্যমা আঙুলিৰে এনেকৈ হেঁচা দিয়ক, এৰি দিয়ক, তাৰপিছত এই কাণখনৰ ঠিক তলতে এই বিন্দুটো এইটো ইয়াত এনেকৈ দিব আৰু তলৰ পৰা ওপৰলৈ লাহেকৈ হেঁচা দিব, এৰি দিব, এনেকৈ 10-15 বাৰ দি কাণদিখন অলপ টানক, কাণৰ লুটিটো এনেকৈ ধৰি টানি ৰাখক, মাজত ধৰি টানিব, ওপৰলৈ টানিব, আৰু আঙুলিকেইটাই কাণৰ মাজত এনেকৈ ভৰাই এনেকৈ দিব, কাণত এনেকৈ দিয়াৰ লগে লগে আপুনি বহুত ভাল অনুভৱ কৰিব। তাৰপিছত এতিয়া আমাৰ মূৰৰ পিছপিনে এইটো ঠিক লাও খোলাটোৰ তলতে এই দুটা বিন্দু ইয়াত এনেকৈ এনেকৈ চাৰ্কুলেট কৰিব, আকৌ ওলটাকৈ কৰিব, দুইপিনে কৰিলে কৰি অলপ অলপ এনেকৈ তললৈ হেৰি কৰি দিয়ক। তাৰপিছত এই দুটা আঙুলিয়ে এইটো লাইনত কৰি দিয়ক। ইমানখিনি কৰাৰ পিছত আপুনি যথেষ্ট ভাল অনুভৱ কৰিব। আৰু মই পৰশমণি বৰা, যোগ আৰু প্ৰাকৃতিক চিকিৎসক, আশা কৰিছোঁ এই ভিডিঅ'টো আপোনাক উপকৃত কৰিব। যদি আপোনালোকে ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলত যিসকল প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।